Hey guys, welcome back to my channel. মই আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ, বেটাও ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বেটাৰ আন্ধপ্ৰসন্না ভিডিঅ', যোনটো মোৰ কাৰণে বহুত বেছি প্ৰেচিয়াছ হয়। আৰু এই ভিডিঅ'টো দিওঁতে অকণমান দেৰি হৈ গ'ল যিহেতু ক্লিপছবোৰ অলপ খেলিমেলি হৈ আছিলে আৰু ভাইটিয়ে যেন তেন মিলাই মেলি বনাইছে। আৰু অন্নপ্ৰসন্ন আমি কোৱাৰ্টাৰতে পাতিলোঁ দুৰ্গাজানত, যিহেতু সতি গাঁৱত পাতিছিলোঁ আৰু সেইটোৰ কাৰণে অন্নপ্ৰসন্ন আমি দুৰ্গাজানতে পাতিলোঁ। আৰু আমি পাতিছিলোঁ 4 তাৰিখে জানুৱাৰী মাহৰ, সেইদিনাই তাৰ অন্নপ্ৰসন্ন পতা হৈছিলে। চ' ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু শেষলৈকে চাব। चहक रहे हैं दिन दोपहरियां, मैं जानू ना जानू ना जानू ना जानू ना क्यों फुदक फुदक के धड़कनों की चल रही की लहरियां, मैं जानू ना जानू ना जानू ना जानू ना रंग बदल बदल के क्यों चहक रहे हैं दिन दोपहरियां, मैं जानू ना जानू ना जानू ना जानू ना क्यों फुदक फुदक के धड़कनों की चल रही की लहरियां, मैं जानू ना जानू ना क्यों जरा सा मौसम सर्द रहा है या मेरा मूड मस्करा है, जो जायका मन मानियों का है वो कैसा रसभरा है, मैं जानू ना जानू ना जानू ना क्यों हजार गुल मोहर से भर गई है ख्वाहिशों की टहनिया, मैं जानू ना जानू ना जानू ना जानू ना क्यों फुदक फुदक के धड़कनों की चल रही गिलहरियां, मैं जानू ना जानू ना जानू ना जानू ना की चल रही गिलहरियां, मैं जानू ना जानू ना क्यों जरा सा मौसम सर पे रहा है या मेरा मूड मस्खरा है जो जायका मन मानियों का है वो कैसा रस भरा है, मैं जानू ना जानू ना जानू ना क्यों हजार गुल मोहर से भर गई है ख्वाहिशों की टहनियां, जानू ना जानू ना जानू ना जानू ना क्यों फुदक फुदक के धड़कनों की चल रही गिलहरियां, मैं जानू ना
जानू ना जानू ना जानू ना ভিডিঅ'টোত যিহেতু গোটেইবোৰ মানুহ নোলালে ফেমিলি মেম্বাৰ্ছ, চ' সেইটোৰ কাৰণে লাষ্টত ফটোজ এটেচ কৰি দিয়া হৈছে। আপোনালোকে চাব বুলি আশা কৰিলোঁ ভিডিঅ'টো লাষ্টলৈকে। বেটাক যেতিয়া মুখত ভাত দিছিলোঁ তেতিয়া তাক টাই হোম ড্ৰেছ পিন্ধোৱা হৈছিলে, আৰু সেইযোৰ চিলাইছে মোৰ পেহীয়ে আৰু এম্ব্ৰইডাৰী মায়ে কৰিছে। মই দেখাই দিছিলোঁ পেহীক কেনেকৈ চিলাব লাগে, আৰু সেইটো মতে বহুত ধুনীয়াকৈ চিলাই দিলে পেহীয়ে, আৰু মই বহুত হেপ্পী তাৰ ড্ৰেছটো লৈ পিনে। আৰু আপোনালোকেও জনাব যে কেনেকুৱা লাগিছে মই মনক, আৰু যিহেতু ভিডিঅ'টো মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয়, চ' সেইটোৰ কাৰণে ইউটিউবত আপলোড কৰি ৰাখিলোঁ। আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈনো কেনেকৈ থাকোঁ। আপোনালোকে আমাৰ মই মনক বহুত বেছি ব্লেছিং দিয়ে আৰু মৰম দিয়ে। ভিডিঅ'টো ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে ভাল পালে চাই। আকৌ আহিম আৰু এটা ভিডিঅ' লৈ। ত' আজিলৈ আহোঁ, বাই।